নিয়তিৰ কি কৰুণ পৰিহাস! বিয়াৰ 17 বছৰ পিছত দেখিছিল সন্তানৰ মুখ। এক করুণ দুর্ঘটনাত হেরালে দুই সন্তানক। ভয়ঙ্কর নাও দুর্ঘটনাতো দুটিকৈ সন্তানক হেরালে এহাল দম্পতিয়ে। বুকু ফুটা হল দুর্ভগীয় পিতৃ মাতৃৰ। বৃহস্পতিবারে গুজরাটৰ বদোদৰাৰ হারানি হ্রদত সংঘটিত হয় এক ভয়ঙ্কর নাও দুর্ঘটনা। বনভোজলৈ যোৱা এটা দলৰ এখন নাও হ্ৰদত ডুবি যোৱাৰ ফলত 12 জনকৈ শিশু আৰু 2 জন শিক্ষকৰ মৃত্যু হয়। এই শোকাবহ নাও দুৰ্ঘটনাত 12 জনকৈ শিশুক হেৰুৱাই বুকু সোধা হ'ল বহু পিতৃ মাতৃৰ। নিয়তিৰ কি কৰুণ পৰিহাস! নাও দুৰ্ঘটনাতো দুটিকৈ সন্তানক হেৰুৱালে এহাল দম্পতীয়ে। সন্তানক হেৰুৱাই শোকত ভাগি পৰিছে এইহাল পিতৃ মাতৃ। কিয়নো বিবাহৰ সুদীৰ্ঘ 17 বছৰ পিছতহে তেওঁলোকে সন্তানৰ মুখ দেখিবলৈ সক্ষম হৈছিল। উল্লেখযোগ্য যে গুজৰাটৰ আজৱা ৰোডত বসবাস কৰিছিল পৰিয়ালটোৱে। দুৰ্ঘটনাটোত প্ৰাণ হেৰুওৱা দম্পতীহালৰ শিশু দুটিৰ ভিতৰত জ্যেষ্ঠ কন্যা আছিল 3য় শ্ৰেণীৰ ছাত্ৰী আৰু কনিষ্ঠ পুত্ৰ আছিল 2য় শ্ৰেণীৰ ছাত্ৰ। উক্ত দুৰ্ঘটনাটোত বনভোজলৈ যোৱা নিউ ছানৰাইজ স্কুলৰ 12 জনকৈ শিশুৱে অকালতে কৰুণ মৃত্যু খাবলৈ লৈছিল। এক প্ৰতিষ্ঠিত ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ সৈতে হোৱা বিশেষ সাক্ষাৎকাৰত দুয়োটিকৈ সন্তান হেৰুওৱা দম্পতীহালৰ এজন আত্মীয়ই কৈছে, শিশু দুটিক হ্ৰদৰ পৰা উলিয়াই অনাৰ পিছত প্ৰথমে ততাতৈয়াকৈ এখন ব্যক্তিগত চিকিৎসালয়লৈ লৈ যোৱা হৈছিল যদিও পুনৰ জীয়াই তুলিব পৰা হোৱা নাছিল। আত্মীয়জনে লগতে কয়, তেওঁলোকৰ জন্ম হৈছিল পিতৃ মাতৃৰ বিবাহৰ সুদীৰ্ঘ 17 বছৰ পিছত। সন্তান বিচাৰি পিতৃ মাতৃয়ে বহু বছৰ ধৰি বিভিন্ন মঠ মন্দিৰত প্ৰাৰ্থনা কৰিছিল। আত্মীয়ৰ মতে শিশু দুটিৰ পিতৃ দুৰ্ঘটনাৰ সময়ত ইংলেণ্ডত আছিল আৰু শনিবাৰেহে তেওঁ বদোদৰাত আহি উপস্থিত হৈছে। পানীগেট মছজিদৰ এজন মৌলবী মুফতি ইমৰানে কয় যে পৰিয়ালটোৱে SSG হাস্পতালত আনুষ্ঠানিকতা সম্পূৰ্ণ কৰিছে য'ত দুয়োটি সন্তানৰ মৃতদেহৰ মৰণোত্তৰ পৰীক্ষা কৰা হৈছিল। তেওঁ লগতে কয়, আজি পিতৃ অহাৰ পিছতহে পৰিয়ালে শিশু দুটিৰ মৃতদেহ সংগ্ৰহ কৰি তেওঁলোকক সৎকাৰ কৰাৰ ব্যৱস্থা কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।